Hello friends, welcome to my YouTube channel and Facebook page Think Forward. Nijukti somporkyo anata bishesh khobor aji apnok dibol loisu. Hetu hoise amar Assam Electricity Grid Corporation Limited or tarfor pra ketaman nijukti ulaise ketaman postor amar advertisement pokak paise. Ahom lokoha aigoy jitu position lakoi ba dise. Ar post keta ki kitise sailo ahok assistant manager electrical tar 10ta post. Assistant manager mechanical tar eta post, assistant manager civil tar 7ta post. Aru yat bhag koise category wise assistant manager electrical ot open category 6ta post ase tar 2ta reserve for women, obc eta, st plains or 3ta tar eta reserve for women, total 10ta post ase. Assistant manager mechanical or khetro tu open category eta post ase. Aru assistant manager civil khetrot open category 3ta post tare eta reserve for women obc mobc 2ta post tare eta reserve for women aru antu anta hoise sc postot aru sc category lase aru eta ase st hillsot eta post laise aru pay scale dise 48300 pra 112000 taka aru pay gate pay dise 14200 taka বয়সৰ ক্ষেত্ৰত দিছে 21 বছৰ বয়সৰ পৰা 18 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব আৰু যেটো এছপাৰ গভ ৰুল যেটো এজ ৰিলেক্সেশ্যন আছে 5 বছৰ এছচি এছটি এছটি প্লেনছৰ ক্ষেত্ৰত এছটি হিলছ আৰু 3 বছৰ ওবিসি এমওবিসি ক্ষেত্ৰত বিডব্লিউ কেন্দ্ৰীয়ৰ ক্ষেত্ৰত 10 বছৰ তেনেকে এছৰ এক্স সার্ভিসমেনৰ ক্ষেত্ৰত 50 ইয়াৰ্ছ লৈকে পাব দিছে আৰু তাৰ ভিতৰত OBC হলে MOBC তেনেকে তাকটো 5 বছৰ তেনেকে পাবো ইয়া দিছে ফৰ ডিপাৰ্টমেণ্টেল ক্যান্ডিডেট হলে 45 বছৰ বয়স হলে পাইব আৰু বয়সৰ যেটো কেলকুলেচন কৰিব মেট্ৰিকৰ এডমিটটো বা সার্টিফিকেটৰ ওপৰ ভিত্তি কৰি বয়সৰ গণনা কৰা হ'ব ইয়া দিছে এডুকেশন কোৱালিফিকেচনটো ইয়া দিছে ফৰ দা পোষ্ট অফ অ্যাসিস্ট্যান্ট ম্যানেজার ইলেকট্ৰিকেলৰ ক্ষেত্ৰত ফুল টাইম BE BTech ইন ইলেকট্ৰিকেল ইঞ্জিনিয়ৰিং ইলেকট্ৰিকেল and electronics engineering for the post of assistant manager mechanical khetot full time BE BTech mechanical engineering for the post of assistant manager civil khetot full time BE BTech in civil engineering takodi se 60% marks thakibolebo open category khetot or ST SC khetot 50% marks telokor thakile hobo bachelor degree khetot telgo dise eligibility criteria aru dise অসমৰ স্থায়ী বাসিন্দা হ'বই লাগিব তাৰপৰা তেওঁ PRC থাকিব লাগিব ভোটাৰ আইডি এমপ্লয়মেণ্ট এক্সেঞ্জৰ তেওঁৰ নাম ৰেজিষ্ট্ৰেশ্যন হৈ থাকিব লাগিব ইয়াৰ লগতে স্থানীয় ভাষা অসমীয়াৰ লগতে যিবিলাক স্থানীয় ভাষা আছে সেইসমূহ জানিবলৈ লাগিব কেণ্ডিডেটজনে যদি তেওঁ গভ এমপ্লয় হয় তেতিয়া তেওঁ NOC ছাবমিট কৰি এপ্লাই কৰিব পাৰিব তাকো দিছে ইয়াত আৰু এপ্লিকেশ্যন ফিজো কিমান আছে তাকো চাই লওঁ আহক আদাৰ টাৰ্মছ এণ্ড কণ্ডিশ্যন তাকো দিছে আপোনালোকক দেখুৱাই দিছোঁ আৰু কি কি আছে আমাৰ যেটো অনলাইন অনলাইন এপ্লিকেশ্যন ছাবমিট কৰিবলৈ হ'লে আপোনালোকৰ 11 মে পৰা ষ্টাৰ্ট হ'ব আৰু ক্লোজ হ'ব 10 জুন আৰু পে'মেণ্টৰ লাষ্ট হৈছে 12 জুনত আপোনালোকৰ লাষ্ট পে'মেণ্টৰ লাষ্ট ডেট আকৌ বা চাই লওক ষ্টাৰ্ট হ'ব 11 মে আৰু ক্লোজ হ'ব 10 জুনত আৰু এপ্লিকেশ্যন ফিজটো কিমান চাই লওঁ হওক জেনেৰেল কেণ্ডিডেটৰ ক্ষেত্ৰত টোটেল তেওঁ 297.20 পইচা ST SC OBC MOBC হ'লে তেওঁ 197.20 পইচা BPL হলে তেওঁ 47.20 পইচা আৰু PWD হলে তেওঁ 47.20 পইচা তেওঁ এপ্লিকেশ্যন ফিজ দিব লাগিব আৰু বাকী আৰু বিভিন্ন খা খবৰ আছে মই গোপী খুব যিটো গুৰুত্বপূৰ্ণ বিষয়কেইটা আপোনাক কৈ দিছোঁ প্ৰথমবাৰ যদি আপুনি মোৰ চেনেল ভিজিট কৰিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু কাষত থকা বেল আইকনটো দবাই অন নটিফিকেশ্যন অন কৰি থ'ব ধন্যবাদ জয় অসম